অবশেষত কালিলৈ 16 ডিসেম্বরের দিনটোত কি হব সেয়ালৈ নয়ননীলিমে মুখ খুলিলে। তেও কলে তাই আহি আছে। সকলোৰে মনত এটাই প্রশ্ন, নয়নদার বিয়া সচানে? জানো হোক আজি ভিডিওটোৰ জৰিয়তে নয়ননীলিমে কয় যে মোৰ আধা সজা ঘৰখনি পূৰণ হব। আপোনালোকে ভাবি আছে আধা সজা ঘৰখন জানমনি পূৰ কৰিবনে? পিছে ৰব, মই ভিডিওটোৰ জৰিয়তে আপোনালোকক সকলো জনাম, গতিকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকিব। নয়ননীলিমৰ আধা সজা ঘৰখনি কোনে পূৰাব? বনমানুহীসকল, নয়ননীলিমৰ আধা সজা ঘৰখনি সজাব 16 ডিসেম্বৰৰ দিনা। আচলতে 16 ডিসেম্বৰ দিনাখনি নয়ননীলিমৰ এখন মিউজিকেল শ্বৰ্ট ফিল্ম আহি আছে আধা সজা। কালিলৈ আহি আছে আধা সজা ঘৰখনি চাবলৈ নাপাহৰিব বনমানুহীসকল। 16 ডিসেম্বৰৰ দিনাখনি নয়ননীলিমৰ এখন নতুন শ্বৰ্ট ফিল্ম আধা সজা ঘৰ আপোনালোকে চাবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল। ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।